Aldo, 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 yes, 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 Aldo, Aldo, yes, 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 Aldo, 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 yes, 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 Aldo, Aldo, yes, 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 হয় আসলে মই মোৰ কামখিনি কৰি আছো কম বেছি পৰিমাণে, কিন্তু এতিয়া বাৰিষা প্লাছ গৰম অহাৰ লগে লগে সাপসমূহ বেছিকৈ ওলাবলৈ লয় আৰু অলৰেডি ৰেস্কিউৰ হাৰটো বাঢ়িছে। ৰাতি 1-2 বজাতো মানুহে ফোন কৰে, গতিকে আচলতে সাপখিনিৰ পৰা আমি পৰিত্ৰাণ পাবলৈ হ'লে আমি আচলতে নিজে অকণমান সাৱধান হ'ব লাগিব। ৰাইজক এইটো কাটৰ অনুৰোধ যাতে তেওঁলোকৰ ঘৰখন চাফ চিকুণ কৰি ৰাখে, আৰু যাতে নিগনি গাঁতবোৰ আচলতে মাৰি থয় আৰু ৰাতি শোৱাৰ সময়ত আঁঠুৱা ব্যৱহাৰ কৰে। মানুহ যাতে ৰাতি ওলাওঁতে সোমাওঁতে টৰ্চ ব্যৱহাৰ কৰে, আৰু চাফ চিকুণটো মেইন। গোটেই অৰ্ডিনেৰী কিছুমান বস্তু মানুহে বিচনাৰ তলত বা এনেকৈ কৰি ৰাখি থয়, সেইখিনি আচলতে ৰাখিব নালাগে, ঘৰৰ পৰা বাহিৰত ৰাখিব লাগে। আৰু মুৰ্গী গঁৰাল, হাঁহৰ গঁৰাল এইবোৰ আচলতে মানুহে ঘৰৰ মেইন ঘৰৰ পৰা আচলতে আঁতৰত ৰাখিব লাগে। গতিকে সেইখিনি আচলতে আমি সাৱধান হ'লে মানে আৰু এই ক্ষেত্ৰত আমাৰ একো বিপদ নহয় বুলি ভাবোঁ। আৰু সাপ যিহেতু প্ৰকৃতিৰ সম্পদ, ইহঁতৰ টাইমমতে সিহঁতি ওলাব, টাইমমতে সোমাব, ইমানেই ইহঁতৰ কাম। আৰু প্ৰকৃতিৰ সম্পদ প্ৰকৃতিৰ বুকুত থাকিবই লাগিব। আৰু এইকেইদিনতে ভালেমানকেইটা ৰেস্কিউ কৰা হৈছে। আমাৰ জিয়াখাতি আছিলে, তাৰপিছত ভাটৌ আছিলে, কাউৰী আছিলে, তাৰপিছত কিং কবৰাও ৰেস্কিউ কৰা হৈছে, আৰু চকৰি ভেটি ৰেস্কিউ কৰা হৈছে। এনেকৈ ভালেমান ৰেস্কিউ কৰা হৈছে আৰু প্ৰায়খিনি সিহঁতক ৰিলিজ কৰা হ'ল। দুটামান আছে সিহঁতক ট্ৰেইনিং পিৰিয়ডত আছে আৰু ট্ৰেইনিং চলাই থকা হৈছে, আৰু 4-5 দিনৰ ভিতৰত সিহঁতক ৰিলিজ কৰিব পৰা যাব। ইতিমধ্যে আমি গম পাইছোঁ যে আচলতে ৰাজ্য নহয় যে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আচলতে আমাৰ লোক আহিছে আপোনাৰ এই কাৰ্যখিনি আচলতে ভিডিঅ' কপি কৰিব প্ৰচাৰৰ কাৰণে, কি ক'ব লাগিব? হয়, আচলতে ভাল লাগে আৰু উৎসাহ পাওঁ তেনেকুৱা কিছুমান মানে মানুহ আহিলে। আৰু এয়া আচলতে সকলো ৰাইজৰ আশীৰ্বাদ বুলিয়েই ভাবোঁ, আৰু কাৰণ তেওঁলোকে মাতে ৰেস্কিউ কৰিবৰ কাৰণে, আৰু বিশ্বাসটো আছে যে ৰাতি 1 বজাতো মই গৈ পাওঁগৈ। গতিকে সেই বিশ্বাসৰ কাৰণে আচলতে মানুহে মাতে। আৰু হৈছে কি, বন্যপ্ৰাণী সকলোৱে ভাল পায়, কিন্তু সময় সুবিধা হয়তো চবৰে নাপায়। এইখিনি চবৰে ইচ্ছা যায় ইহঁতৰ বাবে কিবা এটা কাম কৰিবৰ বাবে, কিন্তু সময় সুবিধা বা কামৰ তাগিদাত আচলতে সেইখিনি কৰিব পৰা নাযায়। গতিকে মই যিমানখিনি পাৰিছোঁ কৰিছোঁ, আৰু মোক ছাপৰ্ট দিছে ৰাইজৰ ছাপৰ্ট, আৰু ৰাইজৰ সঁহাৰি পালে সকলো কাম কৰিব। আচলতে প্ৰকৃতিক সকলোৱে ভাল পায়, কিন্তু প্ৰকৃতিৰ যিখিনি কাম সকলোৱে কৰিব নোৱাৰে আপুনি কৰি আছে, কিন্তু কিছুমান আৰ্থিক কিছু প্ৰয়োজন থাকে, সেইখিনি আপুনি কেনেকৈ পূৰণ কৰিছে বা আপুনি কিবা সহায় পাইছে নেকি?
হয় আসলে বহুত তেনেকুৱাটো থাকেই আৰু, কাৰণ যিকোনো এটা কাম কৰিবলৈ আৰ্থিকভাৱে অকণমান হ'লেও সবল হ'ব লাগিব, আৰু যিহেতু এতিয়া মোৰ তেনেকৈ কোনো আৰ্থিকভাৱে মই সবল নহয়, তথাপিও বহুজনৰ মানে সহায়ৰ হাত আগবাঢ়ি আহিছে, তেওঁলোকে আগবঢ়াইছে, গতিকে সেইফালৰ পৰা অলপ ছাপোৰ্ট পাওঁ। আৰু বাকী মোৰ ঘৰতে দুটা হোমষ্টে আছে, তাতো মানুহ আহে, আৰু তাৰ পৰা যিখিনি পইচা পাওঁ সেইখিনি ইয়াতে ঘৰো চলাব লাগে, প্লাছ মানে জীৱ জন্তুৰ লগতো কটোৱাব লাগে, গতিকে এনেদৰে চলি আছে আৰু, কিমান কেনেকৈ চলি চলি যাব আৰু। হয় নে মাইনাটো, মাইনাটো এইটো পুচৰ দেই, এইটো পুচৰ দেই, তাৰপিছত এইটো মাইনা, মাইনা ই আহিছে, নতুনকৈ আহিছে, বুঝলি, নতুনকৈ আহিছে দেই, যাবগৈ আৰু, মাইনাটো যাবগৈ দেই, খুচৰ।